পাঁচ ছয় হাজাৰ টকাৰ পৰা মানে বাইক মানে ইয়াতে পোৱা যায়, মানে ডাউন পেমেণ্ট পাঁচ ছয় হাজাৰ পৰা আৰম্ভ কৰি মানে যিমান আপাৰ লেভেলত আছে আৰু। তো আজি সেইকাৰণে এই অফাৰটো যাতে হেৰাই নাযায় সেইকাৰণে এই শ্ব'ৰুমটোত আহিছোঁ আৰু আপোনালোকক দেখুৱাম। আপোনালোকে যদি মানে কম পইচাত যদি ডাউন পেমেণ্ট দি নতুন বাইক ল'ব খুজিছে বা স্কুটি গাড়ী যি ল'ব খুজি আছে আৰু, চ' আপোনালোকে পাব। এতিয়া মই গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ। তো এতিয়া আমি ভিতৰলৈ সোমাই আছোঁ আৰু গোটেই বাইকবিলাক আমি এতিয়া চাম। টিএছৰ মানে প্ৰথমটো সবচে মানে কম দামীটো হৈছে এইটো, আৰু এইটো আপুনি পাঁচ ছয় হাজাৰ টকা ডাউন পে'মেণ্ট দি দিলে এইখন পাই যাব। একমাত্ৰ এই যে টি ভি এছ অসম এই শ্ব'ৰুমটোত আপোনালোকে পাঁচ ছয় হাজাৰ টকা দিলে পাই যাব। এটা মানে বহুত মানে মাইলেজৰ কাৰণে বেষ্ট আৰু, যিসকলে মানে বিজনেছ চিজনেছ কৰে আৰু তো তেওঁলোকৰ কাৰণে এটা বেষ্ট বাইক এইটো হৈছে এইটো টি ভি এছ স্পৰ্ট। তো এইটো মানে প্ৰায় সাত হাজাৰমান টকা যদি আপোনালোকে ডাউন পে'মেণ্ট দি দিয়ে তেতিয়াই আপোনালোকে এইখিনি মানে এই বাইকটো আপোনালোকে পাই যাব। আৰু আছে এখন লগত টি ভি এছ ৰেডিয়ম, এইটো হৈছে ৰেড আৰু ব্লেক কালাৰৰ, খুব বেছি মানে একদম চালি আৰু চিটটো চা ইমান লম্বা মানে ইয়াতে প্ৰায় এটা ফেমিলি পাঁচজনমান বহি বিন্দাছকৈ যাব পাৰিব। তো এইটোও সেনেকৈ মানে সাত আঠ হাজাৰ টকা ডাউন পে'মেণ্ট দি দিলে এইখন বাইক আপোনালোকে পাই যাব। আৰু এইখন এটা আছে গাইছ, এইটো হৈছে টি ভি এছ ৰাইডাৰ। তো ইয়াৰ কালাৰটো মানে চব ৰেড একদম ব্লেক গোটেইকেইটা কম্বিনেশ্যন কৰি বনাইছে। এইটো এটা একদম বেষ্ট বাইক বুলি ক'ব পাৰি আৰু, চব লুকছটো মানে সকলে ব্লেক বহুত বেছি পচন্দ কৰে, মানে মোৰো ব্লেক ফেভৰেট হয়। তো এইটো হৈছে আপাচি আৰ টি আৰ 160। তো এইটো আপোনালোকে পাই যাব। তাৰপিছত এইপিনে আছে এটা, আপোনালোকে যদি ৰাইডাৰ লগতে আপুনি যদি মানে ট্ৰেভেলিং কৰিব বিচাৰে বা আপোনালোকে অফ ৰোডিং কৰিব বিচাৰে তেতিয়াহ'লে এইটো বাইক মানে বেষ্ট হয় আৰু। এইটো হৈছে টি ভি এছৰ ৰনিন, এইটো 225 চিচিৰ বাইক। তো আৰু এইটো চাওক, এইটো চালিয়া লাগছে। এতিয়া এইটো দেখাইছোঁ, এইটো এটা হৈছে লেজেণ্ড বাইক, মানে মই যেতিয়া সৰু আছিলোঁ তেতিয়াৰ পৰাই মানে এইখন বাইক বহুত মানে পচন্দ আছিল। তো এইটো হৈছে টি ভি এছ আৰ টি আৰ 200। এতিয়া স্কুটিত আহিছোঁ আমি, স্কুটিত মানে আপুনি যদি একেবাৰে কম ডাউন পে'মেণ্ট দিব বিচাৰে এইটো স্কুটি আছে আপোনাৰ কাৰণে, মানে বেষ্ট মাইলেজৰ কাৰণেও বেষ্ট আৰু একদম কম ডাউন পে'মেণ্টত আপোনালোকে এইখন পাই যাব। টি ভি এছ অসম যিটো শ্ব'ৰুম সেইটোত আপোনালোকে এইটো দেখুৱাইছোঁ মই। এইপিনে হৈছে আপোনাৰ আগিয়া, মানে আগিয়াৰ মেইন টাৰ্ণিং পইণ্টতে আৰু। এইখন আছে এণ্ট্ৰকৰ 125 XP হয় এইখন। তো আৰু বহুতকেইটা আছে কিন্তু জাষ্ট শ্ব'ৰ কাৰণে এটা আছে, বাকী সেইপিনে বহুতকেইটা আছে মানে বহুতকেইটা আছে। তো এইটো হৈছে মানে ইয়াতে ৰাখি থোৱা হৈছে। আৰু এতিয়া গাইজ সবচে বেছি মানে লুকছৰ কাৰণে একদম বেষ্ট একদম BMW বৰাবৰ মানে সেনেকুৱা এটা লুকছ বাইকখন হৈছে এইটো। এইটো এবাৰ দেখাইছোঁ মই তলৰ পৰা। তো দাদা ইয়াৰ নামটো কি আছিল? এইখন আপোনাৰ আপাচি আৰ টি আৰ 310 বুলি কোৱা হয়। আপাচি আৰ টি আৰ 310। তো ইয়াত মানে কি কি ফিচাৰ্ছ আছে? ফিচাৰ্ছটো আপোনাৰ একচুৱেলি চাব, হেডলেম্পটো মানে দিনৰ ভাগত নজ্বলে। আচ্ছা, এইটো চেঞ্চৰ আছে, চেঞ্চৰ যেতিয়া মানে ৰাতি হ'ব আন্ধাৰ হ'ব, আন্ধাৰ হোৱাৰ টাইমত তেতিয়া নিজে নিজে অট'মেটিকলি জ্বলি দিব। আচ্ছা, এইটো এইটো ফেচিলিটি দিয়া হৈছে। আপোনাৰ ইয়াতে পাঁচটা মোড পাব, পাঁচটা আপোনাৰ ৰেল মোড, স্পৰ্ট মোড, চুপাৰ মোড, মানে ভালেকেইটা মোড আছে ইয়াতে মোড পাব। আৰু ইয়াতে আপোনাৰ ক্ৰুজ কণ্ট্ৰল আছে, ক্ৰুজ কণ্ট্ৰলো দিয়া হৈছে ইয়াতে। আপোনাৰ ডকুমেণ্ট চকুমেণ্ট গোটেইখিনি ইয়াতে আপুনি ইনক্লুড কৰি ৰাখিব পাৰিব, মানে নিজৰ যিখিনি ডকুমেণ্ট ডকুমেণ্ট থাকে, আৰ চি ইঞ্চুৰেঞ্চ গোটেইখিনি ৰাখিব পাৰিব। এতিয়া ইয়াৰ মানে চাউণ্ডটো শুনাই দি আছোঁ আমি, মানে আকৌ এটা স্পেচিয়েল ফিচাৰ্ছ আছে, সেইটো হৈছে কুইক শিফ্টাৰ আছে। কুইক শিফ্টাৰ, শিফ্টাৰ মানে আপোনাৰ ইয়াতে গিয়াৰত এই বস্তুটো লিভাৰটো দেখিছে নহয়, এইটো আছে, এইটো দি আপোনাৰ মানে যেতিয়া ক্লাছটো নদবোৱাকৈ গিয়াৰ চেঞ্জ কৰিব পাৰে একদম স্মুথলি। আচ্ছা, তো মানে যিসকলৰ মানে ক্লাছত মানে কিছুমানে পাহৰি যায় না, তো সেইটোৰ কাৰণে এটা বেষ্ট ফিচাৰ্ছ মানে ক্লাছটো মানে নাযাবকৈ আপোনালোকে গিয়াৰটো চেঞ্জ কৰিব পাৰিব। বাইকখনৰ আপোনালোকে এটা চিনেমেটিক ধুনীয়া চিনেমেটিক শ্বট দেখুৱাই আছোঁ মই আপোনালোক।
তো এতিয়া মই গুটেই কেটা একবাৰ মই আপোনালোক দেখুৱাই দিছো মানে শোরুমৰ গুটেই খিনি সব এইটো তো এইটো হৈছে শোরুমৰ ভিতৰ ভাগ যেহেতু বাইক বিলাক মানে একদম রাইডিংৰ কাৰণে গুটেই বাইক বিলাক বনোৱা হৈছে সেই কাৰণে মানে হেলমেটো ইয়াতে পাই যাব আপোনালোকে তাৰ পিছত গ্লাভস পাই যাব তাৰ পিছত আৰু পাই যাব রাইডিংৰ কাৰণে এই জুতা বিলাক পাই যাব তো আৰু যদি আপোনালোকে আহে হয়তো কিবা কিবি গিফটো পাব তো যদি আপোনালোকে গিফট শিপ পাব বিচাৰি আছে তেতিয়াহলে আহিব পাৰে আপোনালোকে এই শোরুমটো তো সব হেলমেটখিনিৰ লগতে গুটেই বাইকখিনি তো এতিয়া মই আকৌ এবাৰ আপোনালোকক বাহিৰৰ পৰা দেখুৱাই দিছো গুটেই বাইক বিলাক চাওক এইয়া বাইকবিলাক ইপিনে ইপিনে আছে গুটেই আছে কিন্তু সবচেয়ে বেছি ফেভারেট আমার এইখান ওলাইছে কারণ বর্তমানত তেলর বহুত মানে তেলর কারণে চিন্তা করব লাগা হয়েছে আর তো শোরুমটা এবার দেখাই দিছো এটা সব অসম টিফিয়াস আর জায়গাটো মই এবার দেখাই দিছো আপনাদের গোটেই জায়গাটো এটা হচ্ছে মেন আগিয়ার মানে এইখানে তিনিআলি এইটু দিয়ে আপনাদের যাব লক্ষ্মীপুর আর এইটু দিয়ে যাব আপনাদের গোয়ালপাড়া আর এইটু দিয়ে যাব আপনাদের গুয়াহাটি মানে দুধনৈ সিপিনে আর তার রাস্তাতে আছে ATPS অসম আর যদি আপনাদের আহে যদি কিবা ডিসকাউন্ট লব বিচার তাহলে মোর নামটো কব তেতিয়াহে ডিসকাউন্ট পাব আপনাদের তো যদি সকালে আহক আর মোর নামটো কক কিবা একটা ডিসকাউন্ট আপনাদের পাই যাব।